Display counter using Arduino spoken tutorial to loi swagatam. A tutorial tut ami hikim Arduino board loi LCD eta aru push button eta সংযুক্ত কৰিবলৈ aru যেতিয়াই push button tu tipa hoy count tu বৰ্ধিত কৰিবলৈ program eta লিখিবলৈ। এই tutorial tu অনুসৰণ কৰিবলৈ আপোনাৰ থাকিব লাগিব ইলেক্ট্ৰনিক্সৰ মূল জ্ঞান আৰু C বা C++ programming language or মূল জ্ঞান। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Arduino Uno board, Ubuntu Linux 14.04 operating system আৰু Arduino IDE। এই সিৰিজৰ আগৰ টিউটোৰিয়েল এটাত আমি Arduino আৰু LCD ব্যৱহাৰ কৰি সাৰ্কিট এটা বনাইছিলো। আমি এই টিউটোৰিয়েলটোত একেটা সাৰ্কিট ব্যৱহাৰ কৰিম। ইয়াত আমি এটা পুশ বাটন যোগ কৰিম আৰু এটা সৰল কাউন্টাৰ বনাম। আমি ইতিমধ্যে আগৰ টিউটোৰিয়েল এটাত পুশ বাটনে কাম কৰাৰ বিষয়ে শিকিলো। এতিয়া আহক কানেকশন সাৰ্কিটৰ সবিশেষ শিকো। পুশ বাটন এটা সংযুক্ত হয় 100 ওম ৰেজিস্টৰ এটালৈ। পুশ বাটনটো সংযুক্ত হয় পিন নম্বৰ 7 আৰু এটা 100 ওম ৰেজিস্টৰলৈ যি সংযুক্ত হয় গ্ৰাউণ্ডলৈ। আন সকলো কানেকশনছ আমাৰ আগৰ পৰীক্ষাটোৰ দৰে একেই। এইটো হৈছে লাইভ সেটআপ কানেকশন সাৰ্কিট ডায়াগ্ৰামটোত দেখুওৱা দৰে। এতিয়া আমি Arduino IDE program এটা লিখিম। গতিকে আহক Arduino IDE লৈ যাওঁ। প্ৰথমে আমি সংলগ্ন কৰিব লাগিব লিকুইড ক্ৰিষ্টেল লাইব্ৰেৰী। দৰ্শিত ধৰণে কোডটো লিখক। মই এটা ভেৰিয়েবল LCD প্ৰাৰম্ভন কৰিছো লিকুইড ক্ৰিষ্টেল প্ৰকাৰৰ। ইয়াত পিন নম্বৰ 12 প্ৰাৰম্ভন হৈছে ৰেজিষ্টাৰ সিলেক্ট হিচাপে আৰু পিন নম্বৰ 11 এনাবল হিচাপে। পাছৰ চাৰিটা পাৰামিটাৰে প্ৰদৰ্শন কৰে LCDৰ ডেটা লাইনছ। ভইড সেটআপ ফাংচনত দৰ্শিত ধৰণে লিখক lcd.begin 16,2। এই কমাণ্ডে LCDক rows আৰু columnsৰ সৈতে প্ৰাৰম্ভন কৰে। পাছত আমি পিন নম্বৰ 7ক ইনপুট হিচাপে সেটআপ কৰিম। দৰ্শিত ধৰণে কোডটো লিখক। আনহাতে আমি পিন নম্বৰক এটা ভেৰিয়েবল p বাটনত জমা কৰিব পাৰো। আহক দৰ্শিত ধৰণে p বাটন ভেৰিয়েবলক সূচিত কৰো। আমি এতিয়া ভইড লুপৰ বাবে কোডটো লিখিম। যেতিয়াই পুশ বাটনটো টিপা হয় LCDত এক কাউন্ট বৰ্ধিত হয়। আমি এটা সৰল if statement লিখিম চাবলৈ যে পুশ বাটনটো টিপা হৈছে নে নাই। কাউন্টটো দৰ্শিত কৰাৰ আগতে আহক বুটামটোৰ অৱস্থাক চাওঁ। এই কমাণ্ডে LCDত কাৰ্সৰৰ অৱস্থানক সেট কৰিব। lcd.print এ মেছেজটো প্ৰিন্ট কৰিব। আমি এতিয়া প্ৰগ্ৰামটো কম্পাইল আৰু আপলোড কৰিম। এতিয়া মই পুশ বাটনটো টিপিম। ইয়াত আমি LCDত মেছেজটো দেখিছো বাটন প্ৰেছড। ই দেখুৱাই যে পুশ বাটনটোৱে সফলভাৱে কাম কৰিছে। পাছত আমি প্ৰগ্ৰামটো মডিফাই কৰিম কাউন্টাৰ এটা সেট কৰিবলৈ। আমাক কাউন্টাৰৰ বাবে এটা ভেৰিয়েবল লাগিব। এতিয়া আমি ভেৰিয়েবল কাউন্টক 0 লৈ প্ৰাৰম্ভন কৰিম। ইয়াত দৰ্শিত ধৰণে প্ৰিন্ট স্টেটমেন্টক মডিফাই কৰক। প্ৰতিবাৰ বুটামটো টিপিলে কাউন্ট ++ এ কাউন্টক 1ৰে বৰ্ধিত কৰিব। আহক এতিয়া প্ৰগ্ৰামটো কম্পাইল আৰু আপলোড কৰো। এতিয়া মই পুশ বাটনটো টিপিম। ই আশা কৰাৰ দৰে কাম নকৰিলে। আমি ইয়াত এটা বেলেগ কাউন্ট দৰ্শিত হোৱা দেখিছো। এনেকুৱা কিয় হ'ল? ইয়াৰ কাৰণ হৈছে আমি বুটাম টিপাৰ বাবে অৱস্থাক সূচিত কৰিছো, কিন্তু আমি বুটাম এৰাৰ বাবে অৱস্থাক উল্লেখ কৰা নাই। আউটপুটে দেখুৱাই বৰ্ধিত হোৱা নাম্বাৰটো বুটাম টিপাৰ সময়ৰ ওপৰত ভিত্তি কৰি। গতিকে আমি ইয়াত দৰ্শিত ধৰণে while statement এটা লিখিম।
ই কাউণ্টটো দৰ্শিত কৰিব যেতিয়া পুছ বাটনটো টিপি থোৱা অৱস্থাত থাকিব, যি বুজায় যে পিন 7 হাই মোডত আছে। যেতিয়া আপুনি বুটামটো এৰিব, অৱস্থাটো ল' হ'ব আৰু ই হোৱাইল লুপৰ পৰা বাহিৰ ওলাব। মই প্ৰোগ্ৰামটো ব্যাখ্যা কৰিম। প্ৰোগ্ৰামটো আৰম্ভ হয় LCDৰ প্ৰাৰম্ভণৰ সৈতে। আমাৰ ভেৰিয়েবল P বাটন আৰু কাউণ্ট আছে। ভইড সেটআপ ফাংচনৰ ভিতৰত আমি LCDক 16 কলমছ আৰু 2 ৰ'ছৰ সৈতে প্ৰাৰম্ভণ কৰিছো। তেতিয়া পিন মোড হৈছে ইনপুট পিন নম্বৰ 7ৰ বাবে। ভইড লুপ ফাংচনত আমি চৰ্তটো পৰীক্ষা কৰিছো যে পুছ বাটনটো হাই হয় নে নহয়। যেতিয়া পুছ বাটনটো টিপা হয়, কাৰ্চৰটো সেট হয় পজিচন 0,0 লৈ। LCD.print ষ্টেটমেণ্টে কাউণ্ট ভেলুটো প্ৰিণ্ট কৰিব। প্ৰথমে কাউণ্ট 0 হয়, কাউণ্ট ++ হ'ব 1। যেতিয়া বুটামটো এৰা হয়, ই হোৱাইল লুপটো ব্ৰেক কৰিব আৰু লুপটোৰ পৰা বাহিৰ ওলাব। পুনৰ যদি আপুনি বুটামটো টিপে, পাছৰ ইটিৰেশ্যন আৰম্ভ হয় আৰু ই কাউণ্টক বৰ্ধিত কৰে। আহক প্ৰোগ্ৰামটো কম্পাইল আৰু আপলোড কৰো। এতিয়া মই বুটামটো এবাৰ টিপিম আৰু এৰিম। পুনৰ মই বুটামটো টিপিম আৰু এৰিম। আপুনি দেখিছে যে যেতিয়াই বুটামটো টিপা হয়, কাউণ্টটো বৰ্ধিত হয়। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো আৰ্ডিনো বৰ্ডলৈ LCD এটা আৰু পুছ বাটন এটা সংযুক্ত কৰিবলৈ আৰু যেতিয়াই পুছ বাটনটো টিপা হয়, কাউণ্টটো দৰ্শিত কৰিবলৈ প্ৰোগ্ৰাম এটা লিখিবলৈ। নিম্ন অনুশীলনীটো কৰক। একেটা প্ৰোগ্ৰামক সলাওক কাউণ্টটো 2, 4, 6 আৰু এনেদৰে দৰ্শিত কৰিবলৈ। প্ৰোগ্ৰামটো কম্পাইল আৰু আপলোড কৰক আৰু LCDত দৰ্শিত হোৱা কাউণ্টক লক্ষ্য কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। এই টিউটৰিয়েলটো স্পোকেন টিউটৰিয়েল প্ৰজেক্ট IIT বম্বেয়ে অৱদান দিছে। সংযোগ কৰাৰ বাবে ধন্যবাদ।